ৰাতিপুৱা সকলোলৈকে আশা কৰিছোঁ আপোনালোক সকলোৱে যেন ভালে কুশলে আৰু সুস্থ আছে। আমাৰ জীৱনৰ আন এটা নতুন দিনলৈ আৰু মৰিগাঁও জিলাৰ এই সৰু অৰ্থাৎ সুন্দৰ গাঁওখনলৈ আপোনালোক সকলোকে বহুত বহুত ভাল পোৱা আৰু বহুত বহুত স্বাগতম জনাই আজি এটা নতুন আৰু ব্যতিক্ৰমী ভিডিঅ' আৰম্ভ কৰিছোঁ। ভিডিঅ'টোৰ আৰম্ভণিতে হয়তো আপোনালোকে দেখি পেলাই গম পাইছেই, সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে। আজি ৰাতিপুৱাতে এটা ভিডিঅ' কৰি আপোনালোকক মই কৈছিলোঁ যে আমাৰ খুৰাৰ ছোৱালীজনীৰ আজি অসমীয়া পৰম্পৰাগত বতা ভাঙা যিটো অনুষ্ঠান হয় সেয়া আছে, গতিকে আহিছোঁ ইয়ালৈ। যদিও মোৰ অহা অলপমান দেৰি হ'ল, মানে ৰাতিপুৱাৰ পৰা ল'ৰাটোৰ সাংঘাতিক জ্বৰ উঠি আছিলে, গতিকে অহা যথেষ্ট দেৰি হ'ল আৰু আহি পোৱাৰ লগে লগে এয়া তেওঁলোকৰ মানুহখিনিও আহি পালেহি, গতিকে যিখিনি নিয়ম কৰিবলগীয়া সেইখিনি নিয়ম কৰি এতিয়া তেওঁলোক যাব ভিতৰলৈ। আৰু এইখিনিতে আমাৰ দেহাক ধন্যবাদ দিম, কাৰণ তাইৰ অবিহনে এই ভিডিঅ'টো হয়তো অসম্পূৰ্ণ হ'ল হয়, কাৰণ গোটেইখিনি মানে যিমানখিনি কেমেৰা কৰিব লাগে গোটেইখিনি তাইয়ে কৰিছে আৰু আমাৰ কইনাৰ হেনো অলপমান গাটো বেয়া লাগিছে, গতিকে ৰেষ্ট লৈ আছে। লগতে মই আহিছোঁ তেওঁলোকক পানী দিবলৈ, সেয়া ইটো সিটো যা যোগাৰ কৰিবলৈ, লগতে বাহঁত খুৰীহঁতো সকলো লাগিয়ে আছে। আমাৰ এফালে মানে এইটোৱে সুবিধা হয়, যিকোনো কিবা এটা অনুষ্ঠান পাতিলে সকলোৱে একেলগে লগে ভাগে মিলি মেলি কামবোৰ কৰা হয় যে সোনকালে হয়। এয়া আমাৰ মৰম লগা খুৰীকেইজনী, লগতে আছে ডাঙৰ বা বায়ে, সেয়া নেমুৰ চৰপত বাকী আছে, মানে আগতীয়াকৈ গোটেইবোৰ ৰেডি কৰি থৈ দিছিলে যাতে আহিলে খৰধৰ নহয়, সোনকালে দিব পাৰে। প্ৰথমতে নেমুৰ চৰপত দি পেলাই এয়া চাহৰ যা যোগাৰ কৰিছোঁ। লগতে মই ধন্যবাদ দিছোঁ দেহাক, এয়া হৈছে আমাৰ দেহা। মই আছিলোঁ পাকঘৰত ইটো সিটো কাম কৰি, সেয়া সেৱা কৰাৰ অন্তিম পৰ্যায়ত গৈ পেলাই সেৱা এটা কৰি আহিলোঁ মাছখিনি বাহু বুলি, আনফালে মানুহজনে মাংসখিনি বাহি দি আছে। আজিৰ ভাতৰ আইটেমত আছে খাচীৰ মাংস, লগতে মাছ আৰু আলু বিলাহীৰ জোল, দাইল, মিক্স ভাজি, চয়াবিন, ৰঙালাও সেইবোৰ দিয়া, আৰু লগতে পাপৰ চাটনি সেইবোৰে, আৰু নেমু যথেষ্ট গৰম, মানে যথেষ্ট গৰম। এইটো ৰুমত যেতিয়া আমি মাছ মাংস বাঢ়ি আছিলোঁ মানে সিজি অহা যেন লাগিছিলে। আৰু এতিয়া আলহী অতিথিখিনিৰ খোৱা বোৱা হ'ল, আমাৰ ঘৰৰ মানুহখিনি খাবলৈ আছে, কিন্তু তাৰ আগতে যিহেতু সময়টো হৈ গৈছে গতিকে নিয়মাৱলী যিখিনি হয় সেইখিনি কৰিবলৈ এয়া আহিছে আমাৰ কইনা। এতিয়া নিয়মখিনি কৰাৰ পাছতে এয়া সকলোৰে খোৱা বোৱা হ'ল, আলহী অতিথি ঘৰৰ মানুহখিনিৰ খানা বহুত বেছি ধুনীয়া হৈছিলে, কিন্তু গৰমৰ বাবেহে যথেষ্ট সকলোৰে কষ্ট হৈছিল। সকলোৰে খোৱা বোৱা হোৱাৰ পাছত যিখিনি নিয়ম থাকে গোটেইখিনি কৰাৰ পাছত এয়া সকলো যাব ওলাইছে ঘৰলৈ আৰু আমিও যাওঁগৈ ঘৰলৈ। আজিৰ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ, তেনেই এটা সাধাৰণ ভিডিঅ' আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিলোঁ আজিলৈকে আহিছোঁ।